সংসারখন এখন রঙ্গমঞ্চ দরে ভাওরিয়ায় ভাওরি থাকি ভাও শেষ হলেই গুছি যায় আৰু নিজৰ প্ৰকৃত ৰূপ লয়। সেইদৰেই এই সংসাৰত মানুহ ভাওৰীয়া স্বৰূপ দুদিনলৈ সংসাৰলৈ আহে আৰু দায়িত্ব অনুসৰি কাম কৰি আয়ুস শেষ হ'লে সংসাৰৰ পৰা গুচি যায়। কিন্তু এইদৰে আমাৰ বহুমূলীয়া জীৱন অহা যোৱাতে শেষ হ'বলৈ দিয়া অনুচিত। আমি যে মানুহ হিচাপে সংসাৰলৈ আহিছিলোঁ তাৰ চিন সংসাৰত থৈ যাব পৰাটোৱেই মানুহৰ প্ৰকৃত পৰিচায়ক আৰু তাতেহে মানুহৰ পুৰুষাৰ্থ প্ৰকাশ পায়। মানুহৰ জীৱনৰ প্ৰতিটো মুহূৰ্ত স্মৃতিবোৰ আমি ৰোমন্থন কৰি যোৱা উচিত। চ' হে হেল্ল' গাইজ, ৱেলকাম টু মাই চেনেল। আজি মই আপোনালোকক এখন মেলালৈ লৈ যাব বিচাৰিছোঁ, তাৰে এটা আৱাস দিব বিচাৰিছোঁ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই ভাল পাব। চ' বলক দেৰি নকৰাকৈ আৰম্ভ কৰোঁ আজি কাহিনী। নমস্কাৰ সকলোকে, পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি আমি গৈ আছোঁ সপৰিয়ালে মেলালৈ। আমাৰ ওচৰতে মেলা এখনলৈ আমি যোৱাকালি গৈছিলোঁ, আপোনালোকে দেখা পাইছে। এতিয়া মোৰ এই ল'ৰা হয়, ইয়াৰ লগত মই গৈ আছোঁ এতিয়া। চ' আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো চাই এনজয় কৰিব। চ' দেৰি নকৰাকৈ আৰম্ভ কৰোঁ আজি এই ভিডিঅ'টো। আৰু তাৰ আগতে মোৰ ল'ৰাৰ পৰিচয়টো দি দিছোঁ, তোমাৰ নামটো কৈ দিয়া। নমস্কাৰ, মাই নেম ইজ ৰুদ্ৰাক্স দাস। হোৱাট ক্লাছ ডু ইউ ৰিড ইন? আই ৰিড ইন 1B। হোৱাট ইজ ইয়ৰ স্কুল নেম? মাই স্কুল নেম ইজ সেন্ট মেৰিজ স্কুল। অ'কে অ'কে, চ' লেটছ গ' লেটছ গ' ভয় লাগিছে? নালাগা, তোত বমি কৰিলে? হ্যাঁ, বমি কৰিবা নেকি? বমি কৰিলে কি হ'ব নাজানা? ঠিক আছে, চাই ল'ম দেই বমি, কোনে বমি কৰা, মই কিন্তু বমি নকৰোঁ। তুমি কৰিবা নেকি? কৰিলে এতিয়া কৈ যাওঁ, নামি দিম। কৰিলে যদি বমি কৰা এতিয়া কৈ যাওঁ, নামি দিম তেতিয়াহ'লে। হাঁ, অঁ ঠিক আছে। আমি জাষ্ট পাইছোঁ আহি মেলাৰ পৰা, বহুত ভাগৰ লাগিছে। মানে যেতিয়া আমি বাইক লৈ গৈছিলোঁ তেতিয়া বাইকখন ঠিকেই আছিলে, কিন্তু যেতিয়া আমি মেলাৰ পৰা ওলাই আহিছোঁ বাইকখন ষ্টাৰ্ট নাই হোৱা। আৰু ভাগ্য ভাল, বেছি দূৰ নহয় মেলাখন, ওচৰতে আছিলে। এই তাৰপৰা ঠেলি ঠেলি আহিবলগীয়া হ'ল। ঠেলি ষ্টাৰ্ট কৰিছিলোঁ যদিও বাইকখন মানে আকৌ বন্ধ হৈ থাকিলে। চ' এতিয়া আমি ঘৰ পাইছোঁ একদম, মানে কি কওঁ, মূৰ ঘূৰাইছে আৰু। এনেও মেলাত ই চব চকৰি যিমান আছে চবতে উঠিছিলে, আৰু বাইকখন ঠেলি ঠেলি মোৰ এতিয়া একদম মানে প্ৰেচাৰ ডাউন আৰু, একদম অৱস্থা বেয়া আৰু। আৰু ছেকেণ্ড কথা, এতিয়া মইতো বেছি আৰু ক'ব নোৱাৰিম, ই ক'ব কেনে পাইছে এক্সপিৰিয়েঞ্চটো, সি শ্বেয়াৰ কৰিব আপোনালোকৰ লগত।
सो तुमको कैसा लगा मेला में घूम के? भल लगा और कहाँ कहाँ घुमा, क्या क्या घुमा बोलो? कौन से जगह में घुमा तुम, मतलब क्या क्या किया उधर जाके? मैं को ट्रेन में गया और हाँ, हम लोग यहाँ पर ट्रैम्पोलिन में गया, ट्रैम्पोलिन हाँ, और यहाँ पर बाइक रहता है, घूमते हैं वहाँ पर। इसको क्या बोलते हैं? गमी बोलते हैं। और तुमको अच्छा लगा जाके उधर? और जाओगे उधर? हाँ, पूरा एंजॉय किया ना? ट्रेन में चढ़ने के बाद तुमको डर लगा है? नहीं लगा, स्ट्रॉन्ग बॉय ना? तो ठीक है गाइस, मैंने हम दियक और आज लेसूँ। इफ यू लाइक माय वीडियोस देन मेक श्योर टू सब्सक्राइब एंड प्लीज शेयर द वीडियो एंड कमेंट। सो क्या बोलना है अभी? बाय बाय, सी यू अगेन, साइनिंग ऑफ।